শর্মা, আজি আমি শিরোনাম দিছো বিধানসভা নে বজার। হয়, আপোনালোকে দেখিছে শিরোনাম বিধানসভা নে বজার। অসম বিধানসভাত আজি সম্পূর্ণরূপে বজার সদৃশ পরিবেশ। আপুনি যেতিয়া বজারত যায়, যেতিয়া বজারত গৈ কিবা বস্তুর দর দাম কৰিবলগা হয়, যেতিয়া হুলস্থুলীয়া পরিবেশের সৃষ্টি হয়ে থাকে, ইটুয়ে কথা কয়, সিটুয়ে কথা কয়, কোনেও কারো কথা নুশুনে, ব্যাপারীজনের আপনি কথা পাতিবর কারণে তেও কিমান দাম কৈছে আপনি তিনিবার মানকে সুদিব লাগে যে কিমান কৈছে, কি কলে কি কলে, যি পরিবেশ সৃষ্টি হয় সেয়া বিধানসভাত দেখা পোৱা গৈছে। কালিও বিধানসভাত দেখা পোৱা গল, আজিও বিধানসভাত দেখা পোৱা গল। হুলস্থুল কিহর বাবে কোনেও নাজানে। বিরোধীয় বিরোধীর বিধায়কর কাজিয়া করেছে, শাসকীয় বিধায়কে শাসকীয় বিধায়কর কাজিয়া করেছে, যেন তেওঁলোকে বিহারত লাভ করে অহা একো একোজন বিদ্বান আর তেওঁলোকে আহি লৈ পেলাই বিজ্ঞ বিজ্ঞজনের সভাত তেওঁলোকে হুলস্থুল করে থাকিব পাৰে। রূপজ্যোতি কুর্মীয়ে কথা কয় যে মোক কথা কব নিদিলে মই কাকো কথা কব নিদিও, এয়া বিধানসভাত এজন বিধায়কর ভাষা। যেতিয়া মন্ত্রীয় প্রশ্ন উত্তর দি থাকে তেতিয়া এজন বিরোধী বিধায়কে কয়, হরভোগর বিধায়কে কৈছে যে আপনার উত্তর হয়ে থাকবে প্রথম মূর কথা শুনক। সম্পূর্ণরূপে অরাজক বিধানসভা। অসম বিধানসভাত যদি আমার বিধায়ক হেম বৰুৱাৰ দরে হলেতেন তেতিয়াহলে কবলগিয়া নাছিলে। অসম বিধানসভাত যদি দীনেশ গোস্বামীর লেখিয়া বিদ্বান লোক বর্তমান বিধানসভাত বিধায়ক হিসাবে থাকিলেতেন তেতিয়া কথা কবলগা নাছিলে। যদিহে অসম বিধানসভাত বহু বিজ্ঞ বিজ্ঞ পিএইচডি বা তেনে ধরনের ডিগ্রি বিভিন্ন বিশ্ববিদ্যালয়ের লৈ অহা শিক্ষার্থীরা উত্তীর্ণ হয়ে অহা সকল যদি থাকিলেতেন তেতিয়াহলে কবলগিয়া নাছিলে। কিন্তু অসম বিধানসভার বর্তমান 126 জন বিধায়ক কিমান কোয়ালিফাইড, কিমান কোয়ালিফাইড অসমের মানুষে ভালদরে জানে। সেইবাবে প্রশ্ন উত্থাপন হয় যেটা রূপজ্যোতি কুর্মীয়ে কব যে মোক কথা কব নিদিলে মই কাকো কথা কব নিদিম, যেতিয়া মনোরঞ্জন তালুকদারে কব যে মোক কথা কব নিদিলে মই কেতিয়াও মই কাকো কথা কব নিদিম, মন্ত্রীয় উত্তর দি থাকিব তার উপর কব যে আপনার উত্তর হয়ে থাকিব মই মূর কথা আপনাদের শুনক। প্রথমে এইখানে কথা কোয়ার আগে কেটামান দৃশ্যাংশ এই মুহূর্তে আপনাদের ফুল প্লেটর মাধ্যমে আমি আপনাদের দেখাই লৈছো যে কি আছিল আজি বিধানসভার ভিতর এই দৃশ্যাংশ। পার্লামেন্টারি এফেয়ার মিনিষ্টারে অঙ্গনবাদী সেন্টার স্যাংশন নকরে, গতি মিনিষ্টার আছে হি উইল রিপ্লাই আপনার নয় আপনার এয়া আপোনালোকে শুনিলে অসম বিধানসভাত আজি কাও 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 কৈ চিঞৰিলে অসমৰ বিধায়কসকলে। হয়, আপুনি যি নিজৰ অঞ্চলৰ সমস্যাৰ কথা কবলৈ নিৰ্বাচিত কৰি পঠিয়াইছিলে বিধায়কসকলে আজি কাও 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 কৈ চিঞৰিলে, মোক কথা কব নিদিলে মই কাকো কথা কব নিদিম। মই পুনৰবাৰ দোহাৰিছোঁ, অসম বিধানসভাত যদি হেম বৰুৱা লেখিয়া বিধায়ক থাকিলেহেঁতেন তেতিয়াহ'লে নিশ্চিতভাৱে কবলগীয়া একো নাছিলে। যদি অসম বিধানসভাত দীনেশ গোস্বামীৰ লেখিয়া বিধায়ক থাকিলেহেঁতেন তেতিয়াহ'লে প্ৰশ্ন কৰিবলগা নাছিলে। যদি অসম বিধানসভাত সন্মানীয় বিধায়কসকলৰ শিক্ষাগত অৰ্হতা বহু বেছি হলহেঁতেন তেতিয়াহ'লে কবলগীয়া নাছিলে। কিন্তু এনেধৰণৰ বিধায়ক যি বিধায়ক হ'ব পাৰে নে নোৱাৰে যদি প্ৰকৃততে মূল্যাংকন কৰা যায় তাৰো যোগ্যতাৰ অভাৱ হ'ব।
তেনে বিধায়কসকলে অসম বিধানসভাত আজি কাউরি সদৃশ চিঞৰ বাখৰ কৰিছে মন্ত্রীক কয় আপুনি রিপ্লাই দিব নালাগে বিধায়কে কয় যে মুক যদি কথা কব নিদে মই কাকো কথা কব নিদিম সম্পূর্ণরূপে অরাজক পরিবেশ অসম বিধানসভাত কিন্তু আপোনালকে মূল্যবৃদ্ধিৰ ক্ষেত্ৰত যেটা মূল্যবৃদ্ধিয়ে সম্পূর্ণ রাজ্য রাজ্যবাসীক ত্রাহিমাম কৰি তোলে সেই সময়ত এনে ধৰণৰ হুলস্থুলীয়া পৰিবেশ কেতিয়াবা অসম বিধানসভাৰ মজিয়াত দেখা পাইছেনে প্ৰশ্ন উত্থাপন হয় বিধায়কসকললৈ প্ৰত্যেকজন অসম বিধানসভাৰ 126 জন বিধায়কলৈ প্ৰশ্ন মূল্যবৃদ্ধিৰ বিষয়ত কোনোবা দিনাখন এনে ধৰণে হুলস্থুলীয়া পৰিবেশৰ সৃষ্টি কৰিছে নাই কৰা কেতিয়াও নাই কৰা কোনো এজন বিধায়কে এটা প্ৰশ্ন সুধে কোৱেশ্চন আৱৰত প্ৰশ্ন সুধে ডিসকাশনো নহয় কোনো ধৰণৰ মূল্যবৃদ্ধিৰ বিষয়ক লৈ যে আমি আলোচনা কৰিব লাগে কোনো এজন বিধায়কে নকয় মই যদি মিছা কথা কৈছো মই যদি সত্যৰ পৰা দূৰত ৰাখি কথা কৈছো বিধায়কসকলে কওক যে কোনবা দিনাখন যেতিয়া অল পাৰ্টি মিটিং হয় কোনবাই কয়নে যে মূল্যবৃদ্ধি বিষয়ক লৈ পেলাই কথা পাতিব লাগে যেতিয়া বিধানসভাৰ অধিবেশনত অসমৰ গুৰুত্বপূৰ্ণ সমস্যাসমূহ কি কি আলোচনা হ'ব তাৰ পূৰ্বে বিধানসভাৰ সৰ্বদলীয় বৈঠক হয় সেই বৈঠকত কোনোবাই কয়নে যে বিধানসভাৰ অধিবেশন দীঘলীয়া হ'ব লাগে নকয় কোনেও কয় যিমান পাৰে সকলোৱে কয় যিমান পাৰে সোনকালে শেষ কৰক দুই বেলাও চলিব নালাগে এবেলা চলিয়ে কাম শেষ কৰাই দিয়ক এনে ধৰণৰ কথা বতৰা কৈ থকা হৈছিল এটা প্ৰশ্ন উত্থাপন হয় সেই বিধায়কসকললৈ যে কোনোবা দিনাখন এই মেট্ৰিকৰ যি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হ'ল অসম বিধানসভাত এনে ধৰণে পৰিবেশ আপোনালোকে চৰকাৰক থকা সৰকাৰ কৰিব পাৰিলে জানো নোৱাৰিলে জনতাৰ লগত জড়িত থকা বিষয়সমূহত কেতিয়াও অসম বিধানসভাত হুলস্থুল নহয় আজি অসম বিধানসভাত মাছ বজাৰৰ দৰে এটা পৰিবেশ সৃষ্টি কৰিলে আৰু সম্পূৰ্ণৰূপে আজি মোৰ লজ্জাগত অনুভৱ কৰিছোঁ এই অসম বিধানসভাৰ বিধায়কসকলৰ এই শিষ্টাচাৰৰ নমুনা দেখি এই শিষ্টাচাৰৰ নমুনা দেখি আমি আচৰিত হৈছোঁ মই হতবম্বিত হৈছোঁ মই পুনৰবাৰ কৈছোঁ কোনোবাই যদি ভাবিছে যে মই এই কথা ক'ব নালাগিছিল মই ক্ষমা কৰি দিব কিন্তু মই পুনৰবাৰ কৈছোঁ হেম বৰুৱা সদৃশ যদি আজি অসম বিধানসভাত সদস্য থাকিলহেঁতেন তেতিয়াহ'লে এই প্ৰশ্ন আমি কেতিয়াও নকৰোঁ দীনেশ গোস্বামী লেখিয়া যদি ব্যক্তি অসম বিধানসভাৰ মজিয়াত থাকিলহেঁতেন আমি এই প্ৰশ্ন নকৰোঁ অসম বিধানসভাত যদি বহু শিক্ষিত বিজ্ঞ ব্যক্তি থাকিলহেঁতেন আমি এই প্ৰশ্ন নকৰোঁ বিজেপিয়ে কওক কংগ্ৰেছেই কওক চিপিএমেই কওক এআইডিএফেই কওক যাকেই কওক কেনে কেনে মানুহক নিৰ্বাচিত টিকেট দিয়ে আপোনালোকে জানে কিন্তু আজি অসম বিধানসভাত যি এই চৰম লজ্জাগত কৰা পৰিৱেশৰ সৃষ্টি কৰিলে সেয়া তাৰ বাবে বিধায়কসকলে প্ৰশ্ন কৰিব লাগে বিধায়কসকলে চিন্তা কৰিব লাগে কিমান দিন তেওঁলোকে অসমৰ জনতাৰ লগত জড়িত থকা বিষয়সমূহ উত্থাপন কৰিছিল নাই কৰা সৰ্বদলীয় বৈঠক যেতিয়া অনুষ্ঠিত হয় বিৰোধী বিধায়কসকলে কয় যে বিধানসভাৰ অধিৱেশন দীঘলীয়া কৰিব নালাগে সোনকালে শেষ কৰক একমাহ কৰিব নালাগে পাৰিলে এসপ্তাহতে শেষ কৰক দিনটোত বিধানসভাৰ অধিৱেশনৰ কাৰ্যক্ৰম ক্ৰমণিকা দুবেলা নালাগে এবেলাই শেষ কৰক 9টা বজাত 9:30 বজাত আহক আৰু 12টা বজাত শেষ কৰক 2000 টকাকৈ প্ৰত্যেকজন বিধায়কে এই ছিটিং এলাউন্স পায় বিধানসভাত তেওঁলোক উপস্থিত থাকিবৰ বাবে প্ৰত্যেকজন বিধায়কে অধিৱেশন চলি থকাৰ সময়ত ছিটিং এলাউন্স প্ৰত্যেক দিনাখনে 2000 টকাকৈ পায় বিধানসভাৰ অধিৱেশনত তেওঁলোকে অহা যোৱা কৰিবৰ বাবে বিশেষ এলাউন্স তেওঁলোকক দিয়া হয় কিহৰ বাবে ৰাইজৰ কথা ক'বৰ বাবে কিন্তু এনেধৰণে কাও পৰিৱেশ সৃষ্টি কৰা বিধায়কসকল সঁচাই ধন্য আপোনালোকৰ দৰে বিধায়ক আমি পাই ৰূপজ্যোতি কুৰ্মীৰ দৰে বিধায়ক পাই আমি সঁচাকৈ অসমবাসী ধন্য হ'ব লাগে আমি মনোৰঞ্জন তালুকদাৰৰ দৰে বিধায়ক পাই আমি সঁচাই ধন্য নিজকে মানিব লাগে কাৰণ অসম বিধানসভাত য'ত গৌৰী শংকৰ ভট্টাচাৰ্য আছিলে য'ত এনেধৰণৰ লোক আছিলে যিসকলে অসম বিধানসভাৰ মৰ্যাদা অসম বিধানসভাক ওপৰলৈ লৈ গৈছিল তেনে বিধানসভাত এনেধৰণৰ বিধায়কৰ চৰিত্ৰ এনেধৰণৰ বিধায়কে যিধৰণৰ কাম কৰিছে সেইধৰণে সেই বিধায়কসকলক লৈ আমি প্ৰতিজন অসমবাসী গৌৰৱান্বিত হ'ব লাগে পুনৰবাৰ আপোনালোকক শেষত এই ভিডিঅ'কেইটাৰে আপোনালোকক এৰি থৈ যাব বিচাৰিছোঁ চাওক কি সুন্দৰ পৰিৱেশ বিধানসভাৰ মজিয়াত চাওক মই কবলৈ দিয়ক কনফাৰ্ম কৰিম
Parliamentary affair minister Onganwadi center sanction nakore gotike minister ase he will reply apnaloge noy apnaloge haram koise tokela ho tokela ho apnaloge haram koise apnaloge haram koise speaker sir haram koise haram Please, address the chair. Please,